উদীৰ্ঘ এশ বছৰৰ পিছত আজি হ'ব চন্দ্ৰগ্ৰহণ। পুৱা দহ বাজি চৌব্বিছ মিনিটৰ পৰা বিয়লি তিনি বাজি এক মিনিটলৈ থাকিব এই চন্দ্ৰগ্ৰহণৰ সময়। এই মুহূৰ্তত সবিশেষ জনাম, চন্দ্ৰগ্ৰহণৰ সম্পূৰ্ণ সময় হৈছে চাৰি ঘণ্টা ছয়ত্ৰিছ মিনিট। আজি দেশজুৰি উদযাপন কৰা হৈছে আবিৰৰ উৎসৱ, ৰঙৰ উৎসৱৰ এই দিনটোতেই চন্দ্ৰগ্ৰহণ। সুদীৰ্ঘ এশ বছৰৰ পিছত আজি এই চন্দ্ৰগ্ৰহণ হ'ব বুলি জানিব পৰা গৈছে। আমি জনাই আছো দুহেজাৰ চৌব্বিছ বৰ্ষৰ বছৰটোৰ এই প্ৰথমটো চন্দ্ৰগ্ৰহণ আজিৰ দিনটোতেই সুদীৰ্ঘ এশটা বছৰৰ পিছত এই চন্দ্ৰগ্ৰহণৰ সাক্ষী হৈ ৰ'ব সমগ্ৰ বিশ্ববাসী। পুৱা দহ বজাৰ পৰা দহ বাজি চৌব্বিছ মিনিট, আমি একজেক্ট সময় কৈছোঁ, দহ বাজি চৌব্বিছ মিনিটৰ পৰা, পুৱা দহ বাজি চৌব্বিছ মিনিটৰ পৰা আৰম্ভ হ'ব এই চন্দ্ৰগ্ৰহণ আৰু বিয়লি তিনি বাজি এক মিনিটলৈ থাকিব এই গ্ৰহণ। চন্দ্ৰগ্ৰহণৰ সম্পূৰ্ণ সময় হৈছে চাৰি ঘণ্টা ছয়ত্ৰিছ মিনিট। আজি দেশজুৰি উদযাপন কৰা হৈছে আবিৰৰ উৎসৱ, ৰঙৰ উৎসৱৰ এই দিনটোতেই চন্দ্ৰগ্ৰহণ। ভাৰততো দৃশ্যমান হ'ব পাৰে এই চন্দ্ৰগ্ৰহণ, উত্তৰ পূব এছিয়াত সম্পূৰ্ণকৈ দৃশ্যমান হ'ব চন্দ্ৰগ্ৰহণ। জ্যোতিৰ্বিজ্ঞানীৰ মতে বা জ্যোতিৰ্বিদৰ মতে চন্দ্ৰগ্ৰহণে হোলী উৎসৱত কোনো ধৰণৰ প্ৰভাৱ নেপেলায়। অৱশ্যে চন্দ্ৰগ্ৰহণৰ সময়তো কৰিব পাৰিব পূজা অৰ্চনা, যিহেতু আজি হৈছে ৰঙৰ উৎসৱ ফাকুৱা বা হোলী, আৰু এই হোলীৰ দিনটোতে পূজা অৰ্চনা কৰাৰ ক্ষেত্ৰত হয়তো গ্ৰহণ লগাৰ সময়ছোৱাত কিছু নিষেধাজ্ঞা বা বাধা বিঘিনি থাকিব পাৰে, কিন্তু এই ক্ষেত্ৰত কোনো ধৰণৰ বাধা আৰোপ কৰা নাই বুলি ইতিমধ্যে জ্যোতিৰ্বিদসকলৰ তৰফৰ পৰাও জনোৱা হৈছে। এই মুহূৰ্তত আমি জনাই আছো সুদীৰ্ঘ এশটা বছৰ আৰু শতকজোৰা যি সময়, সেই সময়ছোৱাৰ পিছতে আজিৰ দিনটোত সেই বিশেষ চন্দ্ৰগ্ৰহণ হ'ব পুৱা দহ বাজি চৌব্বিছ মিনিট। মাত্ৰ কেইটামান ক্ষণহে মাথো বাকী, কিয়নো ন বাজিবলৈ মাত্ৰ চাৰিটা মিনিট বাকী আছে, আৰু যিহেতু দহ বাজি চৌব্বিছ মিনিটৰ পৰা এই গ্ৰহণ লাগিব বুলি জানিব পৰা গৈছে, আৰু বিয়লি তিনি বাজি এক মিনিটলৈ এই গ্ৰহণৰ সময়ছোৱা, মুঠ চাৰি ঘণ্টা সময় এই গ্ৰহণ থাকিব। আৰু ৰঙৰ উৎসৱ যিহেতু আজি হোলী, হোলীৰ দিনটোতে এই চন্দ্ৰগ্ৰহণ হ'ব পুৱা দহ বাজি চৌব্বিছ মিনিটৰ পৰা বিয়লি তিনি বাজি এক মিনিটলৈ থাকিব গ্ৰহণ। আৰু যিহেতু মুখ বাগৰি অহা কথা বা লোকবিশ্বাস অনুসৰি এই গ্ৰহণৰ সময়ছোৱাত কোনো ধৰণৰ খাদ্য গ্ৰহণ কৰিবলৈ নোৱাৰে বা খাদ্য গ্ৰহণ কৰিব নোৱাৰি, এনেধৰণৰ বহু নিয়ম নীতি থাকে বিভিন্ন অঞ্চলভেদে বা বিভিন্ন ঠাইভেদে বিভিন্ন ধৰণৰ নিয়ম। কিন্তু এই মুহূৰ্তত আমি জনাই আছোঁ পুৱা দহ বাজি চৌব্বিছ মিনিটৰ পৰা বিয়লি তিনি বাজি এক মিনিটলৈ এই গ্ৰহণৰ সময়ছোৱা আছে বুলি জানিব পৰা গৈছে, আৰু সুদীৰ্ঘ এশটা বছৰৰ পিছত এই গ্ৰহণৰ সাক্ষী হৈ ৰ'ব সমগ্ৰ বিশ্ববাসী। কিয়নো পুনৰ বিৰল মহাজাগতিক পৰিঘটনা বুলি ক'ব লাগিব, কিয়নো এশটা বছৰ আৰু এই এশটা বছৰৰ পিছত এই চন্দ্ৰগ্ৰহণৰ সাক্ষী হৈ ৰ'ব সমগ্ৰ বিশ্ববাসী। ভাৰততো কিছু পৰিমাণে দৃশ্যমান হ'ব পাৰে এই চন্দ্ৰগ্ৰহণ। আমি জনাই আছোঁ ভাৰতত কিছু পৰিমাণে হয়তো এই চন্দ্ৰগ্ৰহণ দৃশ্যমান হ'ব পাৰে, আৰু আজি যিহেতু ফাকুৱা, ৰঙৰ উৎসৱ ফাকুৱাৰ এই সময়ছোৱাতে, এই ক্ষণতেই এই চন্দ্ৰগ্ৰহণ হ'ব, আৰু চন্দ্ৰগ্ৰহণৰ সময় পুৱা দহ বাজি চৌব্বিছ মিনিটৰ পৰা ন বাজিবলৈ মাত্ৰ কেইটামান ক্ষণহে বাকী, যিহেতু দহ বাজি চৌব্বিছ মিনিটৰ পৰা এই গ্ৰহণ লাগিব, উত্তৰ পূব এছিয়াত এই গ্ৰহণ সম্পূৰ্ণকৈ দৃশ্যমান হ'ব বুলি জানিব পৰা গৈছে। আৰু এই হোলী উৎসৱ যি ফাকুৱা বতৰ আৰু ফাকুৱাৰ সময়ছোৱাত এই চন্দ্ৰগ্ৰহণে কোনো ধৰণৰ প্ৰভাৱ নেপেলায়, ইতিমধ্যে এই কথাও স্পষ্ট কৰি দিছে জ্যোতিৰ্বিজ্ঞানীসকলৰ তৰফৰ পৰা। আৰু এই গ্ৰহণৰ সময়ছোৱাতো পূজা অৰ্চনাও কৰিব পাৰিব বুলি জানিব পৰা গৈছে। ইতিমধ্যে জ্যোতিৰ্বিদসকলৰ তৰফৰ পৰা জনোৱা হৈছে যে এই গ্ৰহণৰ সময়ছোৱাত হোলীৰ যিহেতু পবিত্ৰ সময়, আৰু এই পবিত্ৰ সময়তেই পূজা অৰ্চনাও কৰিব পাৰিব বুলি জানিব পৰা গৈছে। আমি পুনৰাই জনাইছোঁ দহ বাজি চৌব্বিছ মিনিট, পুৱা দহ বাজি চৌব্বিছ মিনিটৰ পৰা তিনি বাজি, বিয়লি তিনি বাজি এক মিনিটলৈ এই গ্ৰহণ লাগিব। মুঠ চাৰি ঘণ্টা ছয়ত্ৰিছ মিনিট এই গ্ৰহণৰ সময় বুলি জানিব পৰা গৈছে। আৰু যিহেতু এই বিৰল মহাজাগতিক পৰিঘটনা, আৰু এই পৰিঘটনাৰ বাবে সমগ্ৰ বিশ্ববাসী আচলতে সাক্ষী হৈ ৰ'ব, আৰু এশ বছৰৰ পিছত এই চন্দ্ৰগ্ৰহণ দৃশ্যমান হ'ব, উত্তৰ পূব এছিয়াত সম্পূৰ্ণকৈ দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ। আৰু এনেধৰণৰ বিৰল মহাজাগতিক পৰিঘটনা চলিয়েই থাকে সৌৰজগতত, কিন্তু এই মুহূৰ্তত আমি জনাই আছোঁ আপোনালোকক
আপোনালোকক সবিস্তারেই যে 2024 বর্ষৰ এয়া প্ৰথমটো চন্দ্ৰগ্ৰহণ প্ৰথমটো গ্ৰহণ অৱশ্যে এই চন্দ্ৰগ্ৰহণৰ সময়ছোৱাতে কিন্তু হোলি উৎসৱ সমগ্ৰ ভাৰততে পালন কৰিব সমগ্ৰ হিন্দু ধৰ্মাৱলম্বী লোকসকলে পালন কৰিব এই হোলি উৎসৱ আৰু ফাকুৱাৰ এই সময়ছোৱাতে কিন্তু 100 বছৰৰ পিছত যে বিৰল মহাজাগতিক পৰিঘটনা চন্দ্ৰগ্ৰহণ এই চন্দ্ৰগ্ৰহণৰ সাক্ষী হৈ ৰব বিশ্ববাসী আৰু ভাৰতত কিছু পৰিমাণে দৃশ্যমান হ'ব পাৰে এই চন্দ্ৰগ্ৰহণ কিন্তু উত্তৰ পূব এছিয়াত সম্পূৰ্ণকৈ দৃশ্যমান হ'ব বুলি জানিব পৰা গৈছে এই গ্ৰহণ এই খবৰ এই মুহূৰ্তত জনাই আছো আজি বছৰটোৰ 2024 বৰ্ষৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ বছৰৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ আজিৰ দিনটোতেই সুদীৰ্ঘ 100টা বছৰ আৰু এই 100 বছৰৰ পিছত আজি গ্ৰহণৰ সময় আৰু গ্ৰহণ কিছু সময় পিছতেই লাগিব কিয়নো পুৱা 10:24ৰ পৰা বিয়লি 3:01লৈ থাকিব গ্ৰহণৰ এই সময় চন্দ্ৰগ্ৰহণৰ সম্পূৰ্ণ সময় হৈছে 4:37 আমি জনাইছো 4:37 চন্দ্ৰগ্ৰহণৰ সময় আৰু আজি যেহেতু দেশজুৰি বা হিন্দু ধৰ্মাৱলম্বী লোকসকলে আবিৰৰ উৎসৱ যি ফাকুৱা এই ফাকুৱা পালন কৰিছে ৰঙৰ উৎসৱৰ এই পবিত্ৰ ক্ষণটোতেই বা এই দিনটোতেই চন্দ্ৰগ্ৰহণ আৰু গ্ৰহণৰ সময়ছোৱা ইতিমধ্যে 4:37 বুলি জানিব পৰা গৈছে আৰু এই গ্ৰহণ ভাৰততো কিছু পৰিমাণে দৃশ্যমান হ'ব পাৰে বিশেষকৈ উত্তৰ পূব এছিয়াত সম্পূৰ্ণকৈ দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ আৰু যিহেতু হোলিৰ সময়ছোৱাত জ্যোতিৰ্বিদৰ মতে বা জ্যোতিৰ্বিদে স্পষ্ট কৰি দিছে যে চন্দ্ৰগ্ৰহণে হোলি উৎসৱত কোনো ধৰণৰ প্ৰভাৱ নেপেলায় অৱশ্যে চন্দ্ৰগ্ৰহণৰ সময়তো পূজা অৰ্চনা লোকসকলে কৰিব পাৰিব আবিৰৰ উৎসৱ জি ৰঙৰ উৎসৱ ফাকুৱা আৰু ফাকুৱাৰ দিনটোতে সমগ্র দেশবাকী সমগ্র উত্তৰ পূব এছিয়াতে আসলতে এই চন্দ্ৰগ্ৰহণ হ'ব আৰু চন্দ্ৰগ্ৰহণৰ সময় আমি জনাইছো পুৱা 10:24ৰ পৰা বিয়লি 3:01লৈ মুঠ 4:37 এই গ্ৰহণৰ সাক্ষী হৈ ৰব সমগ্র বিশ্ববাসী সুদীৰ্ঘ 100টা বছৰ আৰু এই 100টা বছৰৰ পিছত এই চন্দ্ৰগ্ৰহণ দৃশ্যমান হ'ব আৰু সমগ্র দেশবাকী সাক্ষী হৈ ৰব ৰঙৰ উৎসৱ ফাকুৱা উদযাপন কৰিব যিহেতু সকলোৱে অতি আনন্দ অতি উলহ মালহেৰে এই ৰঙৰ উৎসৱ ফাকুৱা পালন কৰে আৰু এই ফাকুৱাৰ সময়ছোৱাতে এনেধৰণে চন্দ্ৰগ্ৰহণৰ সময় কিয়নো 10:24 পুৱাৰ ভাগৰ পৰা বিয়লিৰ ভাগলৈকে চন্দ্ৰগ্ৰহণৰ সময় লাগি থাকিব আৰু এই সময়ছোৱাত পূজা অৰ্চনা কৰিব পাৰিব বুলি ইতিমধ্যে জ্যোতিৰ্বিদে জনাইছে এই হোলি উৎসৱত বা এই ফাকুৱাৰ সময়খিনিত চন্দ্ৰগ্ৰহণে কোনো ধৰণৰ প্ৰভাৱ নেপেলায় বুলি ইতিমধ্যে স্পষ্ট কৰি দিছে এই কথা আৰু আমি জনাইছো ভাৰতত কিছু পৰিমাণে দৃশ্যমান হ'ব পাৰে কিন্তু বিশেষকৈ উত্তৰ পূব এছিয়াত সম্পূৰ্ণকৈ দৃশ্যমান হ'ব বুলি জানিব পৰা গৈছে এই চন্দ্ৰগ্ৰহণ আৰু আজি 2024 বৰ্ষৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ সমগ্ৰ দেশবাসী সমগ্ৰ বিশ্ববাসী এই বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হৈ ৰব পুৱা 10:24ৰ পৰা বিয়লি 3:01লৈ